সুবুরিয়ার আক্রোশর বলি 90 বছরিয়া বৃদ্ধা অসহায় বৃদ্ধাক হত্যার অপচেষ্টা শিক্ষক দম্পতির নৃশংস ঘটনায় জোগাড়িছে বটাদ্রমার বরহিসা গাঁও কথার কটাকটির বাবেই এগারী 90 বছরিয়া বৃদ্ধার উপর জঁপিয়াই পড়িল হৃদয়হীন শিক্ষক দম্পতি অসহায় বৃদ্ধাগৰাকীক চুচৰাই ফলা বাহেৰে উপৰ্যুপৰি কুক সোধালে শিক্ষক দম্পতিয়ে কঁকাল আৰু হাতত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত বৃদ্ধাগৰাকী আহত বয়োজ্যেষ্ঠ মহিলাগৰাকী টংকেশ্বৰী বৰা হিমামৌলীয়া মানুহ বৰুৱা ৱাইফ আৰু তেওঁ হেমন্ত বৰুৱা যে তেওঁ হাজবেণ্ড তেওঁ দুইগৰাকীয়ে মানে ইয়াৰ পৰা চুচুৰাই নি পেলাই তলত পেলাই লৈছে কোবাই কোবাই হাত চাত চাইছে ফালি ফালাই পেলাইছে আইতাই মৰিলোঁ মই মৰি যাওঁ এনেকৈ কৈছে মৰি যাম এৰি দে তথাপি সিহঁতে বোলে এৰা নাই পিছত কঁকালত গৈ আছে এইটোতো দেখাব নোৱাৰিম আমাৰ দুখীয়া মানুহ হোৱাৰ কাৰণে চাগে পুলিচে আমাক এইখিনি অৱহেলা কৰিছে তেওঁলোকৰ টকা পইচাৰ অভাৱ নাই তেওঁলোকক মাছটো আনি ঘৰ মাটি বাৰী অজস্ৰ আছে গতিকে সেয়াই এইটো আমি কি ভাবিম আমাৰ একো নাই কিন্তু আইনো আমাৰ কাৰণে নাই আজি অভিযুক্ত শিক্ষক শিক্ষয়িত্ৰী হেমন্ত বৰুৱা আৰু মেৰী বৰুৱা চুবুৰীয়া পৰিয়াল দুটাৰ মাজত কিবা কথাক লৈ সৃষ্টি হৈছিল মনোমালিন্যৰ এই ঘটনাৰ পাছতে পৰিয়ালটোৱে বটদ্ৰৱা আৰক্ষীৰ কাষ চাপিছে যদিও গোচৰ নোলোৱাৰ অভিযোগ ভুক্তভোগী পৰিয়ালটোৰ এজন আৰক্ষী বিষয়া পৰিয়ালটোৰ সদস্য হোৱা বাবেই বটদ্ৰৱা আৰক্ষীয়ে ৰহস্যজনক ভূমিকা লোৱাৰ অভিযোগ ভুক্তভোগী পৰিয়ালটোৰ ৰূপহী হাতৰ পৰা মুজাম্মিল হক News18 Assam North Eastত